হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 হোটেল প্ৰাইভেট জব ভেকেঞ্চি গ্ৰেড 4 জব। তো হোটেলৰ ফালৰ পৰা বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে। যিসকলে ইণ্টাৰেষ্টেড হয় বা এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল এণ্ড বেকাৰী ভেকেঞ্চি মঙলদৈ। তো মঙলদৈ লোকেশ্যনৰ ফালৰ পৰা হোটেল আৰু বেকাৰীত পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে চিকিউৰিটি গাৰ্ডৰ বিভাগত। ইয়াৰ কাৰণে 10 পাছ 12 পাছ সকলে আবেদন কৰি ল'ব পাৰিব। তাৰপিছতে ড্ৰাইভাৰৰ পোষ্ট মুকলি কৰা হৈছে। ড্ৰাইভাৰৰ কাৰণে আপোনালোকৰ লাইচেন্স থকাটো বাধ্যতামূলক, লাইচেন্স থাকিব লাগিব। ইয়াৰ লগতে পোষ্ট মুকলি কৰা হৈছে ৰেষ্টুৰেণ্ট ছাৰ্ভিচ ষ্টাফ আৰু আছে হাউচকিপিং ষ্টাফ আৰু ফেক্টৰী ছুপাৰভাইজাৰ। তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে মঙলদৈ লোকেশ্যনত। যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে তেওঁলোকে ইয়াতে দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে 6001079348 আনটো হৈছে 9531248731। এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 24 জুনলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওমশ্ৰী গ্ৰুপৰ ফালৰ পৰা মাল্টিপুল অপেনিং। তো ওমশ্ৰী গ্ৰুপৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কোৱালিটি ইনচাৰ্জৰ বিভাগত। জব লোকেশ্যনটো হৈছে লখৰা গুৱাহাটী। তো গুৱাহাটী লখৰা লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে। ছেকেণ্ড পোষ্টটো মুকলি কৰিছে পাৰ্চেছ এক্সিকিউটিভ বিভাগত গুৱাহাটী উলুবাৰী লোকেশ্যনত। ইয়াৰ পিছতে আছে ডিছপেক্ট ছুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে গুৱাহাটী লখৰাত। ইয়াৰ পিছতে আছে ফিল্ড চেলছ ৰিপ্ৰেজেণ্টেটিভ। এই পোষ্টটো মুকলি কৰা হৈছে পান অসম। তো অসমৰ সকলো ডিষ্ট্ৰিক্টতে এই পোষ্টটো মুকলি কৰা হৈছে। তো প্ৰতিটো পোষ্টৰ কাৰণে চেলাৰীটো বেলেগ বেলেগকৈ দিয়া হ'ব। কোৱালিটি ইনচাৰ্জৰ প্ৰথম পোষ্টটোৰ কাৰণে 25,000 পৰা 30,000 টকা আপোনালোকক দৰমহা দিয়া হ'ব। তাৰপিছতে পাৰ্চেছ এক্সিকিউটিভৰ কাৰণে 20,000 পৰা 22,000 টকা পৰ্যন্ত চেলাৰী দিয়া হ'ব। ইয়াৰ পিছতে ডিছপেচ ছাৰ্ভিচৰ কাৰণে ছুপাৰভাইজাৰৰ কাৰণে 15,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। ফিল্ড চেলছ ৰিপ্ৰেজেণ্টেটিভৰ কাৰণে 15,000 পৰা 18,000 টকা প্লাছ TA আৰু FA বেনিফিট পাই যাব। তো প্ৰতিটো পোষ্টৰ কাৰণে এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী আপোনালোকক দিয়া হ'ব। যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা CVখন চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 25 জুনলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টিম লিডাৰ মোবাইল ৰিটেইল ইণ্ডাষ্ট্ৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে টিম লিডাৰৰ বিভাগত। ভিভ' ৰংচেঙৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে তিনিচুকীয়া অসম। তিনিচুকীয়া লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ টিম লিডাৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। মোবাইল ৰিটেইল ইণ্ডাষ্ট্ৰীৰ ওপৰত যিসকলৰ এক্সপিৰিয়েঞ্চ আছে অলৰেডি, তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেট বিচাৰিছে। তো যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে বা গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। কি ৰেছপনচিবিলিটিছসমূহ মেনশ্যন কৰা হৈছে ভালদৰে এবাৰ পঢ়ি চাই ল'ব। যিসকল ইলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 24 জুনলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব।
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ ভাগত আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লোহিয়া গ্ৰুপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলছ ৰিপ্ৰেজেন্টেটিভ স্পাইচ মেনুফেকচাৰিং ইউনিটত এই পোষ্টটো মুকলি কৰিছে অসমৰ বিভিন্ন লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যেনে বৰপেটা বাজিলি হাজো গৰেশ্বৰ মঙ্গলদৈ তেজপুৰ গুৱাহাটী তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত দুটা পোষ্ট কমলপুৰ প্লেন্টৰ কাৰণে স্পাইচ এণ্ড ৰাইচ মেনুফেকচাৰিং আন্ডাৰত এই পোষ্টটো মুকলি কৰা হৈছে তাৰ পিছতে আছে সেলছ এক্সিকিউটিভ ৰিয়েল এষ্টেট ইউনিটৰ কাৰণে জব লোকেশন কিটা হৈছে আগৰতলা বঙাইগাঁও ডিব্ৰুগড় যোৰহাট এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰিছে তাৰ পিছতে আছে পাৰ্চেছ এক্সিকিউটিভ ইকোটেক পেপাৰছ ইউনিটৰ কাৰণে পোষ্টটো মুকলি কৰিছে আৰু এই পোষ্ট কেইটাৰ কাৰণে এক্সপেৰিয়েন্স প্লাস ফেচাৰ লগতে যিসকলৰ 1 বছৰকৈ এফএমচিজি ওপৰত এক্সপেৰিয়েন্স আছে সেলছৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স থকা সকলক প্ৰিফাৰেন্স দিয়া হ'ব লগতে 2 বছৰকৈ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰিয়েল ইষ্টেট সেলছ এক্সিকিউটিভ ওপৰত যিসকল আগ্ৰহী হয় ইয়াৰ লগতে আৰু এটা এক্সপেৰিয়েন্স বিচাৰিছে 1 বছৰ এক্সপেৰিয়েন্স ষ্ট্ৰং এমএছ অফিচ টেলি নলেজ ফৰ পাৰ্চেছ এক্সিকিউটিভ বিভাগত তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 24 জুনলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এল&টি ফাইনেন্স ৰিক্ৰুটমেন্ট ড্ৰাইভ এল&টি ফাইনেন্স কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিল্ড কালেকচন এণ্ড লোন অফিচাৰৰ বিভাগত শিক্ষাগতৰ হতে গ্ৰেজুৱেট পাছ বিচাৰিছে মেন্ডেটৰী তো গ্ৰেজুৱেট হ'বই লাগিব বাধ্যতামূলক সেই সকলে আবেদন কৰিব পাৰিব এজ লিমিট 19 ৰ পৰা 33 ইয়াৰ্ছ লৈকে বিচাৰিছে বাইক প্লাস ড্ৰাইভিং লাইসেন্স থকাটো বাধ্যতামূলক পোষ্টিংটো আপোনালোকক দিয়া হ'ব উদালগুৰি ডিস্ট্ৰিক্টত ইয়াতে যিকিটা লোকেশন মেনশন কৰিছে তাতে আপোনালোকক পোষ্টিং কৰা হ'ব টোটাল 12টা ভেকেন্সি নিউ ব্ৰাঞ্চৰ কাৰণে মুকলি কৰা হৈছে ইন্টাৰভিউ ডেটটো হৈছে 25 জুন 25 জুনত ইয়াৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব যিসকল আগ্ৰহী হয় 25 জুনত ইন্টাৰভিউটো দি আহিব স্যালাৰি দিয়া হ'ব ইন হেণ্ড 15200 প্লাস পাৰ মান্থ 15200 টকাকৈ প্ৰতি মাহে স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে পিএফ আৰু এছআইসি পাই যাব পাৰফৰমেন্স ইনসেন্টিভ আপ টু 30000 টকালৈকে আপোনালোকৰ পাৰফৰমেন্স ইনসেন্টিভ দিয়া হ'ব যদি কাম ভাল দেখে আপোনালোকক 30000 টকালৈকে ইনসেন্টিভ পাই যাব ইয়াৰ লগতে ফিউল এলাউন্স পাব 3000 পৰা 5000 টকা প্ৰতি মাহে তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে WhatsApp নম্বৰ দিয়া হৈছে 8918712277 আনটো হৈছে 9647790717 এই নম্বৰ কেটাত আপোনালোকে WhatsAppত বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে নম্বৰ কেটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এডমিনিষ্ট্ৰেশ্যন এক্সিকিউটিভ বিভাগত কোটাক নগাঁও ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে এলিজিবিলিটি গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন বিচাৰিছে লগতে এজ লিমিট 25 ৰ পৰা 30 ইয়াৰ্ছ বিচাৰিছে আৰু ফিমেল ক্যান্ডিডেট অনলি তো মহিলা সকলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত আৰু যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব ষ্ট্ৰং এমএছ অফিচ স্কিল বিচাৰিছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 24 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰিছে কেভি কাৰ্গিল ডেভেলপাৰ প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে কোৱালিফাইড আৰু এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচাৰিছে যিসকলে সিভিল ইঞ্জিনিয়াৰ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব কনষ্ট্ৰাকচন প্ৰজেক্টৰ কাৰণে এই পোষ্ট কেটা মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সাইট ইঞ্জিনিয়াৰ বিভাগত কোৱালিফিকেশন বিজেই সিভিল বিচাৰিছে এক্সপেৰিয়েন্স মিনিমাম 5 বছৰ বিচৰা হৈছে সেকেন্ড পোষ্টটো প্ৰজেক্ট ইঞ্জিনিয়াৰ বিভাগত মুকলি কৰিছে শিক্ষাগতৰ হতা বি সিভিল বিচাৰিছে আৰু এক্সপেৰিয়েন্স মিনিমাম 10 বছৰ বিচৰা হৈছে ইয়াৰ লগতে স্কিল সমূহ বিচৰা হৈছে ক্যান্ডিডেট সোল প্ৰসেস ষ্ট্ৰং টেকনিক্যাল নলেজ প্ৰজেক্ট মেনেজমেন্ট স্কিল এণ্ড
এবিলিটি টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি তো এইখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু হোৱাটছআপ নম্বৰ এটা দিয়া হৈছে 7002412147 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড চিভি বা বায়োডাটা সেন্ড কৰিও পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Only shortlist candidate will be contacted. তো shortlistত যিসকলৰ নাম মুকলি কৰা হ'ব তেওঁলোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব লাষ্ট ডেট মেনশন কৰা হোৱা নাই ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নৰভিক হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ হাজো তো হাজো ফালৰ পৰা পোষ্ট কেইটা মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে ফাৰ্মাচিষ্টৰ বিভাগত তাৰ পিছতে আছে ৰিসেপটনিষ্ট টাইপিষ্ট এক্সপেৰিয়েন্স নাৰ্ছ এনআইচিউ কাৰণে তো পোষ্ট কেইটাৰ কাৰণে যদি আগ্ৰহী হয় ইয়াতে হোৱাটছআপ নম্বৰ দিয়া হৈছে 9864675757 তো এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি বা চিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে হোৱাটছআপত বায়োডাটা বা চিভি সেন্ড কৰিব তাতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 25 জুনলৈকে 25 জুনলৈকে লাষ্ট ডেট দিয়া হৈছে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ